Hello everyone, welcome back to my channel. So guys, আজি তাৰমানে vlog video নহয়, আজি লৈ আছো আপোনালোকৰ কাৰণে এটা review video আৰু আজি কিহৰ review video দিম কৈ আছো আপোনালোকক সকলোকে তো ভিডিওটো কন্টিনিউ কৰি চাই যাব আৰু ভাল লাগিলে লাইক শেয়াৰ কমেন্ট কৰিব তো আজি review video হল এইটো bajaj mixer grinder so এইটো মোক গিফট কৰিছিল মোৰ পাপাই তো কেদিনমান হল গিফট কৰা কিন্তু মানে মই আপোনালোকক দেখুৱাব পৰা নাই ভাবিলো আজি চান্স পাইছো তো আপোনালোকক ৰিভিউ ভিডিও এটা দি দিও আৰু দেখুৱাই দিও কি কি দিছে তো ইয়াতে মিক্সাৰ গ্ৰাইণ্ডাৰ হয় মিক্সাৰ গ্ৰাইণ্ডাৰ তো ইয়াতে আছে মিক্সাৰ গ্ৰাইণ্ডাৰৰ আছে তিনটা জার এটা সৰু এটা হল মিডিয়াম আৰু এটা হল ডাঙৰ মানে দীঘল আৰু তো বহুত দিন ধৰি মই মানে মিক্সাৰ গ্ৰাইণ্ডাৰ কিনিম বুলি ভাবিছিলো কিন্তু মানে দিলে গিফট বহুত ভালে পালো আৰু তাৰ মানে মোৰ এটা মানে জৰুৰী লাগতিয়াল বস্তু আৰু এইটো কিবা এটা পটককে মানে চাটনি পিচিব তাৰ পিছত আৰু এনে মছলা পাতি পিচিবৰ কাৰণে মানে ইজি আৰু পটককে হৈ যায় আৰু তো সেই কাৰণে পাপাই মোক গিফট দিছে আৰু এইটো হল এই ডাঙৰ জাৰটা ইয়াতে মানে জুচ যিবিলাক মানে ফল মূল বা কিবা সেই তেনেকুৱা ইয়াতে পিছা যায় তো এইটো হল এইটো জাৰৰ কাৰণে আৰু এইটো জাৰৰ কাৰণে এই সৰু জাৰটো হল জাস্ট খালি চাটনিৰ কাৰণে অকল চাটনি ইয়াতে মানে চাটনি মানে ধৰি লওক চাটনি কিবা এটা অলপমান পানী দিব লাগিব পানী নিদিলে নহব তো পানী দিব লাগিব আৰু এইটো হল চাটনিৰ কাৰণে তো এই সৰু বস্তুটো চাটনিৰ কাৰণে মানে সৰুৰা কিবা এটা চাটনি বা মছলা এটা পটককে পিচিব লাগিলে তো এইটো মেইন আৰু এইটোতো জুচ বা ধৰি লওক কিবা মিল্ক শেক এইটো জাৰত মানে দিব লাগিব ইমান দীঘল জাৰটোত তো ছানিব লাগিব আৰু ধুনীয়াকৈ ছানা যায় আৰু লগতে এইটো হল মিডিয়াম আৰু মিডিয়ামত কি পিছে আপোনালোকক কৈ আছো মিডিয়ামটোত হল আপোনালোকে শুকান মছলা জিৰা পাউডাৰ বা মানে যিবিলাক শুকান মছলা থাকে সেইবিলাক পিচিব পাৰে আৰু চাউলৰ গুড়ি ইয়াতে পিচিব পাৰে হয়তো কিছুমানে জানিব পাৰে যে কোনটো মানে মেচিনত যাৰ মিক্সাৰ গ্ৰাইণ্ডাৰ আছে তেওঁলোকে জানিব পাৰে আৰু যাৰ নতুন কিছে বা নাজানে তেনেকৈ ভালদৰে যদিও চলাই আছে কিছুমানে নাজানিব পাৰে না সেইটো কাৰণে মানে কৈ আছো যে এই মিডিয়াম এই জাৰটোত মানে জাস্ট অকল শুকান মছলা পাতি পিচিব পাৰি লগতে চাউলৰ গুড়ি তিয়াই থৈ তাৰ পিছত উঠাই পিনি ইয়াতে মানে হেৰি কৰিব পিচিব পাৰি তো এইটো জাৰৰ কাৰণে বেষ্ট আৰু মানে পিঠা চিঠা খাবলে কিবা তেনেকুৱা আৰু নাৰিকল পিচিবলে আপোনালোকে এইটো জাৰটো ব্যৱহাৰ কৰিব ডাঙৰটো নহয় কাৰণ ডাঙৰটো অনলি জাস্ট ফৰ মিল্ক শেক আৰু জুচৰ কাৰণে সেইটোৱে আৰু সৰুটো হল চাটনিৰ কাৰণে তো চাটনি আপোনালোকে যদি পটাককে বনাই খাব পাৰে তেতিয়াহ'লে এইটো মানে সেই কৰিব পাৰে আৰু এইটো মিক্সাৰটো হল এইটো মিক্সাৰ হল তো মিক্সাৰ মই পলিথিনে এতিয়ালৈকে গুচোৱা নাই সেইবিলাক পলিথিন গুচাই দিছোঁ তো এইটো হল মিক্সাৰ আৰু ইমান সৰু তো এই সৰু মিক্সাৰটোত ইমান ধুনীয়াকৈ মানে পিছা যায় আপোনালোকে এনেকুৱা কিনিব পাৰে আৰু ইয়াৰ ৰেঞ্জ হৈছে 3800 তো এইটো ল'ব পাৰে বেষ্ট হয় আৰু মানে ঘৰুৱা কামত মানে বেষ্ট আৰু আপোনালোকে তো ল'ব পাৰে এইটো তো সেইখিনি আছিল আৰু মোৰ আৰু পাপাই মোক গিফট দিছে তো বহুত ভাল লাগিছে মোৰ মানে এইটো লাগতিয়াল বস্তু যেহেতু সেইকাৰণে মই কিনিম বুলি ভাবি আছিলোঁ কিন্তু তাৰ আগতে মোক মানে গিফট দিলে আৰু স্পেচিয়েলি বাবুৰ কাৰণে দিছে কাৰণ সি জুচ খাই ভাল পায় তো সেইকাৰণে জুচ বনাই খুৱাব দিছে তো কেনেকুৱা লাগিল আপোনালোকৰ এই ৰিভিউটো জনাব আৰু যদি ভাল লাগিছে তেন্তে লাইক শেয়াৰ কমেণ্ট কৰিবলৈ একদম নাপাহৰিব আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব চাইডত থকা বেল আইকনটো অল কৰি দিব তেন্তে বাই বাই আজি আহিছোঁ আকৌ লগ পাম নেক্সট ভিডিঅ' সৈতে